কামচাইলেকৰ ঘটনা অচিনাক্ত দুৰ্বৃত্তৰ চলন্ত ৰেলত অগ্নি সংযোগ শিশু সহ দুজন লোক নিহিত অগ্নিকাণ্ডৰ ফলত নজন লোক গুৰুতৰভাৱে আহত কেৰালাৰ কোজিকোড জিলাত সংঘটিত হৈছে এই ভয়ংকৰ ঘটনা কেৰালাৰ কোজিকোড জিলাত এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে চলন্ত ৰেলখনত দুৰ্বৃত্তৰ অগ্নি সংযোগ কৰাৰ অভিযোগ উত্থাপিত হৈছে ৰেলখনৰ এটা ডবাত হঠাৎ জুই লগা দেখি এবছৰীয়া শিশুৰ সৈতে ভ্ৰমণ কৰি থকা এগৰাকী মহিলাই চলন্ত ৰেলখনৰ পৰা জঁপিয়াই দিয়ে ফলত শিশুটোৰ সৈতে মহিলাগৰাকীৰ মৃত্যু হয় আৰক্ষীয়ে দিয়া তথ্য অনুসৰি ঘটনাটো দেওবাৰে নিশা 9:45 আলাপুজা কান্নুৰ কাৰ্যবাহী এক্সপ্ৰেছত সংঘটিত হৈছিল কোজিকোড চহৰ পাৰ হৈ ৰেলখন কুৰাপুজা ৰেলৱে দলঙত উপস্থিত হোৱাৰ লগে লগে এখন অচিনাক্ত ব্যক্তিয়ে ৰেলখনত কোনো জ্বলনশীল পদাৰ্থ ঠালি জ্বলাই দিয়ে ঘটনাটো সংঘটিত কৰি সন্দেহযুক্ত অভিযুক্তজন ঘটনাস্থলীৰ পৰা পলায়ন কৰে অগ্নিকাণ্ডটোৰ ফলত ডবাটোত থকা 9 জন লোক গুৰুতৰভাৱে আহত হৈছে আহতসকল বৰ্তমান চিকিৎসাধীন অৱস্থাত আছে আৰক্ষীয়ে অভিযুক্তজনক বিচাৰি অভিযান অব্যাহত ৰাখিছে News Desk, Reporter Greg News.